কার ভুলত কংগ্রেসে হেরালে গুয়াহাটি লোকসভা সমষ্টি। গুয়াহাটী লোকসভা সমষ্টির পোস্ট মর্টেম মীরা বরঠাকুরর। সেনাপতির ভুলর বাবে পরাজয় গুয়াহাটী লোকসভা সমষ্টিত। যুদ্ধ যুজর পরিবর্তে সেনাপতিয়ে ললে নিরাপদ স্থান। পিছে কোন এইগৰাকী যুদ্ধর সেনাপতি? প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা নে আন কোনোবা? সামাজিক মাধ্যমত কৌশলপূর্ণ তথা তাৎপর্যপূর্ণ পোস্ট গুয়াহাটী লোকসভা সমষ্টির কংগ্রেসের পরাজিত প্রার্থী মীরা বরঠাকুরর। যোরহাট লোকসভা সমষ্টির নবনির্বাচিত সাংসদ গৌরব গগৈয়ে দুদিন পূর্বে কৈছিল, বিজেপিক ভালপোয়াসকল কংগ্রেসের পৰা উলাই যাও আর দলত কট্টর কংগ্রেসীসকলহে থাকিব। সাংসদ গৌরব গগৈর এই মহা বিস্ফোরণের পিছত আনকি বিরোধী দলের দলপতি দেবব্রত শইকীয়ায়ও কংগ্রেস দলত কট্টর কংগ্রেসীসকল থাকার দাবি তুলিছে। আর তার পিছত এইবার মীরা বরঠাকুরর বিস্ফোরণ। যুদ্ধর সন্মুখর পৰা যুঁজ দিয়াজন সেনাপতি। সেনাপতির দায়িত্ব যুদ্ধ এৰি নিরাপদ স্থানলৈ পলোৱা নহয়, যুদ্ধ এৰি পলায়ন কৰাজন দাঁত নথকা সিংহৰ দৰে। পিছে যুদ্ধত সন্মুখত নাথাকি পলায়ন কৰা এইগৰাকী সেনাপতি কোন? কাক উদ্দেশ্য কৰি এই বাক্যবান গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ পৰাজিত প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ? ইয়াকে লৈ কংগ্ৰেছত আৰম্ভ হৈছে ভীষণ চৰ্চা। কংগ্ৰেছৰ জয়লাভৰ তালিকাত থকা অন্যতম সমষ্টি আছিল গুৱাহাটী। পিছে গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছৰ চাৰিগৰাকী বিধায়ক থকাৰ পিছতো চাৰিটা সমষ্টিতে কংগ্ৰেছে ল'ব নোৱাৰিলে অগ্ৰগতি। বিপৰীতে পশ্চিম গোৱালপাৰা, দুধনৈ আৰু পূৰ্বৰ বকু ছয়গাঁৱত আগত থাকিল বিজেপিহে। ইমানে নহয়, শিলচৰ ধুবুৰীত প্ৰিয়ংকা গান্ধীয়ে ৰোড শ্ব'ত অংশ ল'লে। কিন্তু গুৱাহাটীত অমিত শ্বাহৰ ৰোড শ্ব'ৰ পিছতো সমষ্টিটোত নহ'ল কংগ্ৰেছৰ কোনো লেখত ল'বলগীয়া প্ৰচাৰ, যাৰ বাবে এতিয়া ক্ষোভ আৰু আক্ষেপ বিজেপিৰ হাতত পৰাস্ত প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ। এই সকলোবোৰৰ নিশ্চয় পৰিকল্পনা যুগুত কৰাৰ দায়িত্ব আছিল দলৰ সভাপতি তথা সমষ্টিসমূহৰ দায়িত্বত থকা বিধায়কৰ। দলটো যদি ক'ৰবাত অকণমান মানে দুখত পৰিছে, তেতিয়া তেওঁলোকে মূৰ পুলুকা মাৰি আকৌ পলায়ন কৰিছে। অভিভাৱকৰ বা নেতৃত্বৰ দায়িত্বটো কি? যিখিনি সময়ত দল এটা সংকাব অৱস্থাত থাকে, দল অলপ হতাশজনক পৰিস্থিতিত থাকে, অভয় দিয়াটো নেতৃত্বৰ দায়িত্ব। কিন্তু আশা কৰা ধৰণে সঁহাৰি নাপালে মীৰাই, যাৰ বাবে এতিয়া দলৰ সেনাপতিৰ ওপৰতেই পৰাজয়ৰ খুব উজাৰিছে মীৰা বৰঠাকুৰে। অনিল ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। Thank you.